নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, লকডাউনৰ হেতুকে আমাৰ বিদ্যালয় পাঠ্যক্ৰমসমূহ বহুত পিছ পৰি গৈছে। গতিকে আমাৰ অসম জাতীয় বিদ্যালয় ন্যাসৰ ফালৰ পৰা যিখিনি কিতাপ পাঠ্যক্ৰম আছে তাৰ ওপৰত আমি দুৰ্ভাগ্যযোগে যিখিনি শ্ৰেণী পাঠদান কৰি আহিছোঁ শিক্ষক শিক্ষয়িত্ৰীসকলে, গতিকে তাৰে ওপৰত ভিত্তি কৰি মই আজি এই চেনেলৰ মোৰ চেনেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল তোমালোকলৈ পঞ্চম শ্ৰেণী পাঠৰ কিছু পাঠদান আগবঢ়াবলৈ লৈছোঁ এটি কবিতা। আহাচোন আমি কবিতাটিৰ মাজলৈ সোমাই যাওঁ। আমাৰ স্কুলৰ চলি থকা সময়তে কিছুমান পাঠ আমি আগতে হৈ আহিছে, গতিকে আমি এই পাঠৰ পৰা আৰম্ভ কৰা আছোঁ। এতিয়া কি আছে, শশীকান্ত গগৈৰ এই বাৰিষা পাঠটিত কি আছে, যে বাৰিষা কিয় হয়, হয়নে, সেই কথাটো কোনে ভাবি আছে? সোণাতি নামৰ এটি সৰু ল'ৰাই শশীকান্ত গগৈৰ কবিতাৰ ভাষাৰে কি কৈছে, যে গুৰু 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 বহীন গাজনী, চিকিমিকি চিকিমিকি বিজুলী নাচনী, টিপি টিপি জিপি জিপি ডাৱৰৰ পানী, হু হু কৰি বায়ু বয় মেঘে উঠে চানি। এতিয়া কি হৈছে, তাৰমানে মেঘে গাজিবৰ বৰষুণ দিবৰ সময়ত মেঘে গাজে, কেনেকৈ গাজে, গুৰু গুৰুকৈ চিকিমিকি চিকিমিকি বিজুলী উমাৰে, টিপি টিপি জিপ জিপি ডাৱৰৰ পানী, হু হু কৰি বায়ু বয় মেঘে উঠে চানি। এতিয়া তাৰমানে কি হয়, বৰষুণ দিয়াৰ আগমুহূৰ্তত এইখিনি আমাৰ জাননী দিয়ে আকাশে, আৰু আকাশে এই জাননী দিয়াৰ পাছতে ধৰালৈ বৰষুণ নামি আহে। মেঘে কেনেকৈ গাজি, গুৰু গুৰু গুৰুকৈ গহীন আৰু বিজুলী চিকিমিকি চিকিমিকি, আৰু বৰষুণৰ পানীবোৰ টিপ টিপ জিপ জিপকৈ নামি আহে। লগতে কি আহে, আমি জানো বতাহ, বৰষুণ, মেঘৰ গাজনী, বিজুলী এইবোৰ একেলগেই আহে। এয়া প্ৰকৃতিৰ নিয়ম, ছবিখনত দেখিছেনে? তাৰপিছতে কি হয়, আৰু সেয়া অহাৰ লগে লগে কি হৈ যায়, গৰু গাই লৰি আহি ঘৰমুৱা হৈ বাটৰুৱা বাট বোলে বেগাবেগিকৈ, আৰু লগে লগে কি হয়, বৰষুণ অহাৰ উমান পায় সকলো যিমানবোৰ মানে পথাৰত গৰু গাই আছে, ছাগলী আছে, সকলো ঘৰলৈ বুলি বাট লয়। লগতে পথত থকা মানুহবোৰেও মানে বাটৰুৱাসকলেও কি কৰে, ঘৰলৈ বুলি বেগাবেগি তাৰমানে লৰালৰিকৈ খোজ লয়। ল'ৰাহঁতে জুম ভাঙি খেলা পথাৰৰ চোতালতে তোলে ধান কৰি ঘৰ ধৰ, আৰু যদি ল'ৰাহঁতে খেলি আছে, ল'ৰাহঁতেও তাৰমানে অতি সোনকালে ঘৰলৈ আহে, আৰু চোতালৰ ধানবোৰো মানে চোতালত যদি কোনোবাই ধান মেলি থৈছে সেইবোৰো ল'ৰালৰিকৈ চপাই তোলে। আকাশতে বেলি দিয়া আধা দেখা দিয়ে ক'লা বগা মেঘবোৰে নানা ৰূপ ধৰে, আৰু বেলিটো লাহে লাহে ডাৱৰে ঢাকি পেলায়, লগে লগে ক'লা বেগা বগা ডাৱৰবোৰে তাৰমানে নানা ৰূপ ধৰে বুলি কৈছে, মানে নানান বৰণৰ হৈ পৰে, নানান ধৰণৰ ৰূপ লয়। বতাহতে গৈছে পাতে খালিছে জালিছে, খালে ডোঙে ভেকুলি চিঞৰি উঠিছে। এতিয়া বৰষুণ অহাৰ লগে লগে তাৰমানে সেইখিনি পৰিৱৰ্তন হয়, আৰু লগে লগে খালে ডোঙে সকলোতে ভেকুলিবোৰ চিঞৰে, বৰষুণ অলপ দিয়াৰ লগে লগে তাৰমানে তেওঁলোকক পানী লাগে যে পানী পাই আনন্দত চিঞৰি উঠে। আৰু সোণাতিয়ে বাহিৰলৈ বহি চাই থাকে, বাৰিষানো কিয় হয় ভাবি ভাবি থাকে। আৰু সোণাতি নামৰ তাৰমানে অকণমানি সেই ল'ৰাজনী কি হৈছে, বাৰিষা কিয় হয় সেইটোকে ভাবি আছে। এতিয়া চাগে তোমালোকেও ভাবিছা, এতিয়া কথা হ'ল বাৰিষা যে আমি এইখিনি পৰিৱৰ্তন দেখিলোঁ, কি কি হ'ল, যে মেঘে চানি উঠে, বিজুলী মাৰে, আৰু কি কি হয়, বতাহ দিয়ে, হয়নে, বিজুলী, সেইখিনি বৰষুণ কিয় হয়নো ভাবিছে। এতিয়া ইয়াৰ কাৰণটো হৈছে, মই কৈ দিওঁ শেষত, যে আমি জলচক্ৰ নামৰ এটা প্ৰক্ৰিয়া নিশ্চয় শুনিছোঁ, ধৰ্ম, সেই জলচক্ৰৰ ছিষ্টেমটো মানে যিটো প্ৰক্ৰিয়া, সেই কাৰণেই বৰষুণ হয়। অৰ্থাৎ আমাৰ ভূপৃষ্ঠ খালে ডোঙে যিখিনি নদী ভূপৃষ্ঠত পানীত আছে, পানী আছে পথাৰে বিলে, সেই পানীসমূহ ৰ'দৰ তাপত কি হৈছে, সূৰ্যৰ তাপত ভাপ হৈ ওপৰলৈ উৰি গৈছে, আৰু উৰি গৈ তাত গোট মাৰি ডাৱৰৰ সৃষ্টি হৈছে। আকৌ এই ডাৱৰবোৰ বতাহৰ ফলত ইটো ইটো সিটো গাত লাগি ঘৰখনৰ সৃষ্টি হৈছে, ফলত কি হৈছে, পোহৰ আহিছে সেয়া বিজুলী, আকৌ শব্দ হৈছে গাজনী, আৰু পানীবোৰ কি হৈছে, বৰষুণ হিচাপে নামি আহিছে, আৰু এনেকৈয়ে বাৰিষা হয়। এতিয়া শশীকান্ত গগৈ অৰ্থাৎ শশীকান্ত গগৈৰ বিষয়ে আমি এই ঘৰটোৰ ভিতৰত আছে, এইটো আমি ভালদৰে কি কৰিব লাগিব, পঢ়িব লাগিব, তেওঁৰ বিষয়ে যিখিনি কথা আছে সেইখিনি আমি চকু ফুৰাব লাগিব, সকলোৱে বাকচৰ ভিতৰত থকা কথাখিনি মন দি পঢ়িবা, আৰু লগতে কবিতাটো দুই তিনিবাৰ পাঠ কৰিবা। তেতিয়া আমি কি হয়, পাঠ কৰিলে সদায় তাত থকা স্পেলিংবিলাক ক'ত আকাৰ হস্ৰীকাৰ কি কি খায় বানানবিলাক দন্ত্য়ন নে মূৰ্ধন্য ন, এই আটাইবোৰ কথা আমি উপলব্ধি কৰিব পাৰোঁ সহজে। গতিকে সেইখিনি তোমালোকে পাঠ কৰিবা। আজিলৈ আহিছোঁ, প্ৰশ্নসমূহ আমি দ্বিতীয়টো ভিডিঅ'ত আলোচনা কৰিম।